हेलो फ्रेंड्स, तो मैं आज आपको লৈ আহিছোঁ ফেচিঅ'ৰ এই 20,000 mAhৰ পাৱাৰ বেংকটো। তো বলক আনবক্সিং কৰোঁ আৰু খুলি মেলি চাওঁ কেনেকুৱা পাৱাৰ বেংক এইটো। তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। Hold me close till I get up. Time is barely on our side. I don't wanna waste what's left. The storms we chase are leading us, and love is all we'll ever trust. Yeah, no, I don't wanna waste what's left. And on we'll go. তো ইয়াত আপোনালোকে দেখা পাইছে এইটো বক্সটো আছে ইয়াত পাৱাৰ বেংক। ইয়াত কাষৰ পৰা চালে আপোনালোকে দেখা পাব ইয়াত ফিট চাৰ্জ, ফাষ্ট চাৰ্জিং, LED টৰ্চ, ডুৱেল আউটপুট, চাৰ্টিফাইড কোম্পানী এইবিলাক লিখা আছে। আৰু আগফালে দেখিলে দেখা পাব পৰ্টেবল চাৰ্জাৰ, পাৱাৰ বেংক, আৰু ইফালে 2A আউটপুট মেক্স ফাষ্ট চাৰ্জ, ইয়াত ষ্টেণ্ডাৰ্ড সিৰিজ আদি লিখা আছে। তো এতিয়া আমি খুলি চাওঁ। তো এতিয়া খোলো আমি, খুলি চাওঁ কি আছে। তো ইয়াত এখন USB কেবল আছে। ইয়াত USB টু মাইক্ৰ' USB পৰ্ট হয়। তো আমি ৰাখি দিওঁ। এতিয়া তো ইয়াত এইটো আমাৰ পাৱাৰ বেংক। তো এইটো হৈছে আমাৰ পাৱাৰ বেংকটো। এইটো ইয়াত বেছি একো লিখা নাই, ইয়াত ফেচিঅ' বুলি লিখা আছে আৰু নাই একো কত। ইয়াত এইটো দেখা পাইছে আপোনালোকে, এইটো LED লাইট হয় আৰু এইটো ইনপুট ইয়াৰে পাৱাৰ বেংকটো চাৰ্জ দিব পাৰি। আৰু এইফালে তিনিটা আউটপুট, একটা দুটা তিনিটা, ইয়াৰে চাৰ্জ দিব পাৰি তিনিটা মোবাইল একেলগে। তো ইফালে নাই একো। তো অন কৰি চাওঁ। তো ইয়াত আপোনালোকে দেখা পাইছে, ইয়াত দেখাইছে 75, 50, 25 আৰু ইয়াত 100 আছে বোধহয়। তো ইয়াত 75% চাৰ্জ আছে আৰু এইখন লগাইছোঁ এতিয়া USB-খন। এইটো এনেকৈ লগাই দিব পাৰি, এইটোতো লগাব পাৰি, এইটোতো লগাব পাৰি। তাত লগাই আপুনি এইটো মাইক্ৰ' USB যি মোবাইলত থাকে সেই মোবাইলত আপুনি চাৰ্জ দিব পাৰিব। আৰু মাইক্ৰ' USB চাৰ্জাৰেৰে আপুনি এইটো এনেকৈ সোমাই দি চাৰ্জ দিব পাৰিব। পাৱাৰ বেংকটো চাৰ্জ দিব পাৰিব ইয়াৰে চাৰ্জাৰৰ সহায়ত। এইটো আমি উলিয়াই লৈছোঁ। তো ভালে লাগিল পাৱাৰ বেংকটো চাই, ভালে ডিজাইন আছে অলপ অলপ এনেকৈ, আৰু ভালে দামো বেছি নহয়। এইটো 20,000 mAh পাৱাৰ বেংক হয়। তো আপোনালোকে কিনিব বিচাৰিলে কিনিব পাৰে ফ্লিপকাৰ্টৰ পৰা। ডেছক্ৰিপশ্যনত লিংকটো দি দিম মই। তো আজিৰ কাৰণে ইমানেই। তো যদি ভিডিঅ'টো ভাল লাগে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব।